নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ জব নিউজ আসাম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ। আজি আমি এই ভিডিঅ'ত অহা অসম চৰকাৰৰ প্ৰত্যক্ষ নিযুক্তি আৰু অসম পুলিচৰ ৰিক্ৰুইটমেণ্টৰ বিষয়ে আহিবলগীয়া কিছুমান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষ নোহোৱালৈকে স্কিপ নকৰাকৈ চাব। এক নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া পত্ৰপন্যাসখনৰ নাম কি? উত্তৰ, প্ৰথম অসমীয়া পত্ৰপন্যাসখনৰ নাম বিষ্ণু। দুই নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া অনাতাঁৰ নাটকখনৰ নাম কি? উত্তৰ, প্ৰথম অসমীয়া অনাতাঁৰ নাটকখনৰ নাম বিন বৰাগী। তিনি নম্বৰ প্ৰশ্ন, প্ৰথম ৰাজনৈতিক বাতৰি কাকতখনৰ নাম কি? উত্তৰ, প্ৰথম ৰাজনৈতিক বাতৰি কাকতখনৰ নাম এডভোকেট অফ আসাম। চাৰি নম্বৰ প্ৰশ্ন, প্ৰথম পত্ৰিকাখনৰ নাম কি? উত্তৰ, প্ৰথম শিক্ষা অনুষ্ঠানিক পত্ৰিকাখনৰ নাম প্ৰভাত। পাঁচ নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া শিশু আলোচনী কোনখন? উত্তৰ, প্ৰথম অসমীয়া শিশু আলোচনীখন হ'ল ল'ৰা বন্ধু। ছয় নম্বৰ প্ৰশ্ন, প্ৰথম সাতদিনীয়া সংবাদ পত্ৰ কোনখন? উত্তৰ, প্ৰথম অসমীয়া সাতদিনীয়া সংবাদ পত্ৰখন আসাম মিহিৰ। সাত নম্বৰ প্ৰশ্ন, প্ৰথম ছন্দত ৰচিত অসমীয়া নাটকখনৰ নাম কি? উত্তৰ, প্ৰথম ছন্দত ৰচিত অসমীয়া নাটকখন মেঘনাদ বধ। আঠ নম্বৰ প্ৰশ্ন, অসমীয়া বিজ্ঞান আলোচনীখনৰ নাম কি? উত্তৰ, অসমীয়া বিজ্ঞান আলোচনীখনৰ নাম পশুপালন। ন নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া গদ্য ৰচকজনৰ নাম কি? উত্তৰ, প্ৰথম অসমীয়া গদ্য ৰচকজনৰ নাম ভট্টদেৱ। দহ নম্বৰ প্ৰশ্ন, অসমীয়া ভাষাৰ প্ৰথম বাতৰি কাকতখনৰ নাম কি? উত্তৰ, অসমীয়া ভাষাৰ প্ৰথম বাতৰি কাকতখনৰ নাম অৰুণোদয়। এঘাৰ নম্বৰ প্ৰশ্ন, কোনে প্ৰথম অসমীয়া ভাষাত ৰামায়ণ অনুবাদ কৰিছিল? উত্তৰ, মাধৱ কন্দলী। মাধৱ কন্দলীয়ে অসমীয়া ভাষাত প্ৰথম ৰামায়ণ অনুবাদ কৰিছিল। বাৰ নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া ছাত্ৰী আলোচনী কোনখন? উত্তৰ, প্ৰথম অসমীয়া ছাত্ৰী আলোচনীখন হ'ল ছাত্ৰী অৰ্ঘ। তেৰ নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া কৃষি আলোচনী খনৰ নাম কি? উত্তৰ, প্ৰথম অসমীয়া কৃষি আলোচনীখনৰ নাম আসাম কৃষক। চৈধ্য নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া চৰিতপুথিৰ লেখক কোন? উত্তৰ, প্ৰথম অসমীয়া চৰিতপুথিৰ লেখক দৈতাৰী ঠাকুৰ। পোন্ধৰ নম্বৰ প্ৰশ্ন, প্ৰথম কৃষি সম্পৰ্কীয় কিতাপখনৰ নাম কি? উত্তৰ, প্ৰথম কৃষি সম্পৰ্কীয় কিতাপখনৰ নাম কৃষিতত্ত্ব, নাৰায়ণ চন্দ্ৰ বৰুৱাৰ ৰচিত। ষোল্ল নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া কবিতা পুথিখনৰ নাম কি? উত্তৰ, প্ৰথম অসমীয়া কবিতা পুথিখন হ'ল হেম সৰস্বতীৰ ৰচিত প্ৰহ্লাদ চৰিত। এইখিনি আছিল আজিৰ ভিডিঅ'। ভিডিঅ'টো যদি ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰিব আৰু এনেকুৱা ধৰণৰ প্ৰয়োজনীয় ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আপোনাৰ দিনটো শুভ হওক।